আমি কি করিম, স্কেলেরে সিধা কর মানে লম্বাভাবে আমি বহির লগতে এনেকে এটা আস্তানি, ঠিক আছে হয়ে গল। এতিয়া আমি কি করিম, ইয়াতে কম্পাস লই তোমালোকে কি করিবা, কম্পাস লই আমি ইয়াতে দুটা বৃত্ত বনাম। চোৱা, এয়া এটা বৃত্ত বনালো, হৈ গ'ল, চিনি পাইছানে? এতিয়া আকৌ ওপৰত এটা ইয়াতকৈ সৰু বৃত্ত বনাম, গতিকে আমি কি কৰিম, এইডাল আৰু চপাই দিম, সৰু কৰি দিম, ঠিক আছে। আৰু এতিয়া কি কৰিম, এইটো এইটো বৃত্ত ক্ৰছ কৰা হয়, আমি কি কৰিম, এইটো এইফালে ইয়াতে দি দিম, হ'ল। এতিয়া আমি কি কৰিব লাগিব, কাঠ পেঞ্চিলেৰে আমি এইখিনি কি কৰিব লাগিব, লগ লগাই দিব লাগিব এনেকে, চোৱা। দিয়া হ'ল, আৰু এতিয়া এইখিনিত কি কৰিব লাগিব, ইয়াতে আমি অমিতাৰ যিটো জোং থাকে সেইটো আমি আঁকিব লাগিব। আকৌ ইয়াতে চোৱা, এইফালেতো ঠাৰি থাকে, হয়নে নহয়, ঠাৰি দিয়াৰ আগতে আমি কি কৰিব লাগিব, ইয়াতে অলপমান কমাই দিব লাগিব। কি কমাই দিব লাগিব, বুজাই দিছোঁ তোমালোকক, এনেকৈ এইখিনি চপাই দিয়া, দিলা। এতিয়া চোৱা, ইয়াতেতো ঠাৰি এডাল লাগিব, তাৰ আগতে আমি কি কৰিম, এইবিলাক যিবিলাক এটা আঁকিছিলোঁ প্ৰথমতে সেইবিলাক মুচি দিম। আৰু মনত ৰাখিবা, এইডাল যে ৰেখা আঁকি লৈছিলোঁ আমি ইয়াতে, অমিতাৰ এইফালে যিমান হয় এইফালেও সিমান, ইয়াতে পেটটোৰ এইফালে যিমান হয় এইফালেও সিমান হ'ব লাগে। যেতিয়া এটা পুষ্ট অমিতা হয় তেনেহ'লে দুয়োফালে সমানে থাকে, বুজি পাইছে তোমালোকে? সেইবাবে আঁচডাল লাগে, আৰু সেইমতে বনাব লাগে বৃত্তটো, ইয়াৰ পৰা বঢ়িয়াকৈ বনাব লাগে। এতিয়া এইবিলাক মুচি দিলোঁ, ৰবৰেৰে মুচি দিয়া, মুচি দিয়া হ'ল। এতিয়া আমি কি কৰিব লাগিব, ইয়াতে এডাল ঠাৰি অমিতাৰ দিলা। এতিয়া আমাৰ কাম হ'ব, তোমালোকে যদি ৰং কৰা, আমি প্ৰথমতে কি কৰিম, ৰং কৰাৰ আগতে ইয়াতে আচলতে অমিতাৰ কিছুমান অমিতা একেবাৰে সমান নহয়, কিছুমান অমিতাত কি হয় চিন থাকে, ভাগ ভাগৰ নিচিনাকৈ থাকে। এই চিনডাল আমি এনেকৈ আনিলোঁ ইয়াতে দিলা, বুজি পাইছা নিশ্চয়? কিন্তু তোমালোকে প্ৰথমতে আঁকোতে সদায় অস্পষ্টকৈ কাঠ পেঞ্চিলে ৰাখিবা, একেবাৰে স্পষ্টকৈ একেবাৰতে কেতিয়াও নাকিবা দেই। এই চাইডৰ ভাঁজটো যেনেদৰে যায় প্ৰায় তেনেকৈ আঁকিবা, দিলা নহয় এতিয়া? আৰু এইখিনি এনেকৈ দিছোঁ, এতিয়া আমি ৰং কৰিব কৈছোঁ, সেউজীয়া ৰং আছে তোমালোকৰ নিশ্চয়, সেউজীয়া ৰংটো কি কৰিবা, প্ৰথমতে দি ল'বা। এতিয়া চাবা, কেঁচা অমিতা হ'লে সেউজীয়া ৰং হয় আৰু পকা অমিতা হ'লে কি ৰং হ'ব, আমাৰ প্ৰায় ৰঙাৰ নিচিনা আৰু হালধীয়া হয় ৰং। এতিয়া এনেকৈ তোমালোকে কি কৰি ল'বা, ৰং কৰি ল'বা, ঠিক আছে? মই তোমালোক গোটেইখিনি এতিয়া ৰং কৰাৰ সময় হয়তো নহ'ব, ইয়াতে ৰং কৰি ল'বা,
আৰু সদায় এই বস্তুবিলাক চাবচোন এইটোত যেনেকুৱা ভাঁজ থাকে প্ৰায় সেনেকে তোমালোকে আনিবলৈ যত্ন কৰিবা, ঠিক আছে? আৰু ইয়াতে যাতে মাজত কি হয়, কেতিয়াবা আমি কি কৰিব পাৰোঁ যে পোহৰ পৰিলে কি হয়, মাজে মাজে কিছুমান ঠাইত সেউজীয়া ৰংটো পাতল হৈ যায়, তাতে কি হ'ব বগাৰ নিচিনা এটা প্ৰভাৱ পৰে। গতিকে আমি কিছুমান ঠাই এনেকৈ ৰাখি থৈ দিছোঁ, এইখিনি ঠাই এটা ৰাখি থৈ দিছোঁ, কি হ'ব ইয়াতে আমি ৰং নকৰোঁ, পাতল কৰিম এইখিনি। এতিয়া আমি কমলা ৰংটো ইয়াতে দিব পাৰোঁ, চাবা দেই। ৰং কৰোঁতে কি কৰিবা তোমালোকে, বাহিৰলৈ নিনিবা, সদায় ভিতৰতে যাতে ৰংবিলাক থাকে সেইটো যত্ন কৰিবা। এতিয়া যিমান পাৰি সিমান ৰং কৰি দিয়া পটাপট, আৰু এইফালে ৰং কৰোঁতে সদায় এইটো যেনেকৈ ঘূৰণি আছে সেনেকৈ ৰং কৰিব যত্ন কৰিবা। চোৱা ৰং কৰি আছোঁ আমি প্ৰায় গোটেইখিনি ফিল আপ কৰি দিয়া পটাপট। এইখিনি পোহৰ পৰা বুলি ভাবিলোঁ আমি কমকৈ ৰং কৰিম, চাবা দেই। তোমালোকে ইয়াতে হালধীয়া ৰং দি দিয়া, অৱশ্যে এটা কথা পাতল ৰংবোৰ আগে দি ল'ব পাৰিলে ভাল, মই পাহৰি গ'লোঁ, এটা হালধীয়া ৰংটো আগতে দি ল'বা তোমালোকে। অমিতাটো আধা পকা আৰু আধা কেঁচাৰ নিচিনা বনাইছোঁ আমি, সম্পূৰ্ণ পকাও নাই বা কেঁচা হ'ব নাই। হৈ গ'ল। এতিয়া আমি কি কৰিম, তোমালোকৰ কলা যিটো ৰং থাকিব সেই ৰংটোৰে তোমালোকে কি কৰিবা, বৰ্ডাৰ মানে সীমা, সীমাই সীমাই কি কৰিবা কলা ৰংটো দি দিবা। আৰু ইয়াতে কি কৰিবা, এই চিনবিলাকতো যিটো চিন আমি দিছিলোঁ তাতেও পাতলকৈ এনেকৈ কলা ৰংটো কি কৰিবা দি দিবা। হৈ গ'ল, এয়া আমাৰ অমিতা হৈ গ'ল। এতিয়া আমি বেলেগ এটা চব শিকিবলৈ চেষ্টা কৰিম, এইটো চোৱা আপেল। আমি আপেল শিকিব যাওঁ, আগৰ নিচিনাকৈয়ে
আগৰ নিচিনাকৈ আমি কি কৰিব লাগিব এটা বৃত্ত আঁকি ল'ব লাগিব বৃত্ত ইয়াত চোৱা মই এটা বৃত্ত আঁকিছোঁ চোৱা দেই বৃত্ত আঁকিছোঁ দেখা পাইছে তোমাৰ বৃত্তটো চিনি পাইছানে নে আৰু একবাৰ দি দিছোঁ গুগল বৃত্ত এটা চোৱা এটা বৃত্ত আঁকাৰ পিছত আমি কি কৰিম আমি প্ৰথমতে এইটোতো সম্পূৰ্ণ বৃত্ত নহয় এটা আপেল সম্পূৰ্ণ বৃত্ত নহয় আমি কি কৰিম প্ৰথমতে একেবাৰে বৃত্ত নহয় কাৰণে আমি কি কৰিম অলপমান এইফালে জুম কৰি অলপমান বঢ়াই দিয়া ঠিক আছে বঢ়াই দিলোঁ আৰু দ্বিতীয়তে আমি ইয়াতে কি কৰিম এইখিনি থাকিল নহয় এতিয়া চাবা এইডাল চিন আচলতে একেবাৰে গোল নহয় সেইকাৰণে কি কৰিম এতিয়া মচি দি সেই চিনটো ৰাখি থৈ কি কৰিম অলপ মানে এনেকৈ চিধা নিচিনা একদম চিধা নহয় দেই তথাপিতো অলপ এনেকুৱা চিধা নিচিনা অলপ ডাঙৰ হৈ যায় পেলাই আমি দি দিম দিলোঁ এতিয়া চোৱা ইয়াৰ পিছত আমি কৰিব লাগিব কি এইফালেতো এনেকৈ থাকিলে এনেকৈ এটা চিন দি লোৱা ঠিক আছে আৰু আগৰবাৰৰ নিচিনা ইয়াতে এটা আমি প্ৰথমতে এটা চেণ্টাৰ ৰাখিব লাগিছিল ইয়াতে এডাল যাতে কি হয় দুয়োফালে সমানে থাকে ন সমানে থকা কৈ আচলতে বৃত্তটো আঁকি ল'ব লাগিছিল নহ'লে কি হয় কেতিয়াবা কোনোবা ফালে ডাঙৰ কোনোবা ফালে সৰু হৈ যাব পাৰে সেইকাৰণে আমি কি কৰি ল'ব লাগে আচলতে ইয়াতে এডাল আঁকি ল'লোঁ তাৰপাছত বৃত্তটো এবাৰ মিলাই চালোঁ ঠিক আছে বৃত্তটো এবাৰ মিলাই চাইছোঁ ঠিক আছে এতিয়া আমি চাইডৰখিনি মুচি দিলোঁ কাৰণ একেবাৰে আপেলবিলাক গোল নহয় এইখিনি কি হয় অলপমান এনেকুৱা হয় এইখিনি মুচি দিয়া এইখিনিও মুচি দিয়া এতিয়া আমি ৰং কৰিব লাগিব ৰং কৰিব লাগিলে কি কৰিব লাগিব প্ৰথমতে আমি হালধীয়া যিটো ৰং আছে হালধীয়া ৰংটো দিব লাগিব আৰু ইয়াতে আমি কি কৰিম প্ৰথমতে পোহৰ আপেলত কেতিয়াবা কি পোহৰ পৰিলে কোনোবা অংশ কি হয় উজ্জ্বল হৈ উঠে হয় কিছুমান অংশ কি হ'ব উজ্জ্বল হৈ উঠিব আৰু বাকী মানে কি বাকী অংশ ঠিক তেনেদৰে থাকিব কিছু অংশ উজ্জ্বল হৈ উঠিব প্ৰথমতে আমি হালধীয়া আমি এইখিনি জেগাত ৰাখি থৈ দিছোঁ ইয়াতে কি কৰিম আমি ইয়াতে পোহৰ পৰা বুলি ধৰি ল'বা হালধীয়া ৰং কৰিম অলপ এনেকৈ কমাই দিয়া দিলা নহয় এতিয়া আপেলটো আচলতে এইফালে অলপমান কি হয় ইয়াৰ ওপৰফালে এনেকৈ অলপমান ডাঙৰ হয় ঠিক আছে তেনেহ'লে এইফালে কি কৰিব লাগিব আমি এনেকৈ ডাঙৰ কৰি দিব লাগিব হৈ গ'ল এতিয়া ইয়াতে এটা চিন দিয়া এনেকৈ আপেল
এতিয়া চোৱা আমি বাকীখিনি কি কৰিম, এতিয়া মচি দিব লাগিব। এইখিনি প্ৰথমতে যি বৃত্ত আঁকিছিলোঁ সেইখিনি আমি কি কৰিলোঁ, মচি দিলোঁ। এইডালো কি কৰিলোঁ, এটা মচি দিলোঁ। চিনি পোৱা কৰি দি দিছোঁ তোমালোক। প্ৰথমতে আঁকোতে সদায় ৰেখাবিলাক একেবাৰে স্পষ্ট কৰি নিদিবা, কাৰণ পিছত মুচিব লগা হ'লে লেতেৰা হৈ যায়। ঠিক আছে, এতিয়া প্ৰথমতে সদায় পাতল কালাৰ কৰিব লাগে। তাৰ আগতে এটা কথা কৈছোঁ, কেতিয়াবা আপেলত কি হয়, পোহৰ পৰে বাহিৰৰ পৰা, যেতিয়া পোহৰ পৰে এই পোহৰ পৰা অঞ্চলবিলাক কি হৈ যায়, বগা হৈ থাকে। এইবিলাক তোমালোকক পাৰিলে কৰিবা, নোৱাৰিলে বাৰু নাই, আমি কিছুমান এনেকৈ ঠাই ৰাখি দিছোঁ তোমালোকৰ কাৰণে যিবিলাকত পোহৰ পৰিছে বুলি ধৰি ল'বা। সেইকাৰণে কি কৰিছোঁ, এনেকৈ কিছুমান ঠাই ৰাখি দিছোঁ, ইয়াতে মানে অস অঞ্চলবিলাকত কি হয়, পোহৰ পৰে। গাঁতবিলাকত পোহৰ নপৰে দেই, অস অঞ্চলবিলাকত পোহৰ পৰে, ধৰি লোৱা এনেকৈ আমি ৰাখি থৈ দিছোঁ। এতিয়া আমি প্ৰথমতে পাতল হালধীয়া ৰংটো দিব লাগিব, আৰু আপেলটো যেনেকৈ ঘূৰণীয়া সেনেকৈ ঘূৰণীয়াকৈ ছেটিং দিব পাৰিলে ভাল। চচোন এনেকৈ ঘূৰাই দিছোঁ মই সেই একেটাতে, আৰু এই মাজত যে বগাখিনি ৰাখিছিলোঁ সেইখিনি তোমালোকে ৰাখি থবা, এতিয়া আকৌ ৰং নকৰিবা তাৰ ভিতৰত। ৰং কৰি যোৱা, এইখিনি ঘূৰণীয়া কৰি দিবা। ৰং কৰি যোৱা এনেকে, ঠিক আছে। এবার তোমার কমলা রং তো লওয়া, কমলা রং তো আমি এখানে করছো আরম্ভ। গোটেইখিনি কৰি দি দিবা মাজে মাজে এনেকৈ, আঁচবিলাক দি যোৱা। আৰু ইয়াতে মোৰ হালধীয়াবিলাক য'ত য'ত ৰৈ গৈছে আচলতে হালধীয়া সম্পূৰ্ণ কৰি দিবা তোমালোকে, যাতে ঘৰত প্ৰেক্টিছ কৰিবা যাতে ৰৈ নাযায়। এতিয়া গম পাইছা, ইয়াতে নিশ্চয় মাজত পুৰা সম্পূৰ্ণ মাজৰ পৰা এডাল কি যাব, ঠাৰি যাব দেই। য'ত য'ত হালধীয়া ৰৈছে আমি দি দিলোঁ, সেইখিনি নাৰাখ নলগাওঁ এইখিনি। আৰু ইয়াতে তোমালোকে মুগা কালাৰ দিবা, আৰু যদি তোমালোকে সম্ভৱ হয় অলপ পানীৰে কলা প্ৰভাৱ দিব পাৰিব ইয়াতে।
Udah nih ya terong dia aku. এই বস্তুটো সদায় এনেকে ভাঁজ থাকিব নহয়, এইফালে আচলতে গোল হৈ গৈছে, এনেকে এইখিনি চিধা, এইখিনি এনেকুৱা, এইফালে এনেকুৱা, এইফালে এনেকুৱা, এনেকে এনেকে দিবলৈ যত্ন কৰিবা। আৰু এই বস্তু এনেকে ঘূৰাই আনিবা। এটা আকৌ তোমাৰ কাৰণে ৰঙা ৰং আছে, চব ৰঙা ৰংটো কি কৰিবা, এটাক মাজে মাজে দিবা। একেবাৰে লগাই দিব নালাগে, মাজে মাজে ফাঁক ৰাখিলে কথা নাই, ফাঁক ৰাখিবা। এনেকুৱা ৰং তোমাৰ কাৰণে নিশ্চয় আছে। সম্পূর্ণ করে দিব না লাগে, মাঝে মাঝে ঠাই এরিবা যাতে বেলেগ রং কেইটাও স্পষ্ট চিনি পোৱা হৈ থাকে। পোহৰ পৰা অংশটো অলপ মই কমাই দিছোঁ। এটা চাবা তোমাৰ কলা ৰং নিশ্চয় আছে, মই গোটেই ৰং কৰি দিয়া নাই। এইবিলাক যিবিলাকত আন্ধাৰ পৰে সেইবিলাকত তোমালোকে কি কৰিবা, এনেকে ক'লা ৰং দি দিবা। এইখিনিত অলপ ছায়া পৰিব, ইয়াতে অলপ ক'লা ৰং দি দিছোঁ মই। কিছুমান অঞ্চলত এনেকুৱা ক'লা পৰিব পাৰে, মানে আন্ধাৰ মানে পোহৰ কমকে পৰাৰ কাৰণে আমি মাজতে ক'লা দি দিছোঁ। চোৱা এটা আমি কমলা ৰং বা ৰঙা ৰং য'তে বাকী আছে অলপ অলপ দি যোৱা।
এইটো ঘূৰাই দিবা, সদায় এনেকৈ ঘূৰাই দিব যত্ন কৰিবা দিওঁতে এইখিনি। আকৌ মাজে মাজে কি কৰিবা, আচলতে জুম কৰি ল'ব লাগে, জুম তোমালোকে এইটো জুম কৰি ল'বা, জুম কৰিলে মাজে মাজে এনেকুৱা ৰঙা হেৰিটো চিনবিলাক মাজে মাজে এনেকৈ দি দিবা। কলা রয়ে গেছে আমি এখানে দিয়ে দিছো, ঠিক আছে, এটা আন্ধার পড়া বাবে এখানে কলা হয়েছে, তোর বুঝি পিছা নিশ্চয়, আর ইয়াতে অল্পমান কলার প্রভাব করে দিছো। হিমাত অল্পমান আমি কি করেছো শিলিপা করে দিয়েছো, ঠিক আছে, আপেল হয়ে গেল। কল আঁকি বলে আমি কি করব পারো, ইয়াতে তোমালোকে সোধা হাতে রাখবা, নতুবা যদি কম্পাসে বা যদি সুবিধা পাওয়া কম্পাসে রাখিলে হব, কলটো যিমানে ডাঙৰ কৰিবা এনেকে এটা চিন দিব পাৰা, ঠিক আছে, অলপ ডাঙৰ কৰি ল'বা, ঠিক আছে, আমি ইয়াতে এনেকে চিন দি ল'লো, ঠিক আছে, এইটো কলৰ ভাঁজ লগাও, ঠিক আছে। এতিয়া আমি এই ভাঁজ লগা কলটো আঁকিবলৈ যত্ন কৰিম। চ' আমি এনেকৈ লৈছোঁ, যিসকলে হাতেৰে পাৰা এনে হাতে ৰাখিবা, একেবাৰে যে হ'ব লাগিব ঠিক কথা নাই, এইটো এতিয়া আমি কি কৰিছোঁ ইয়াতে সেইফালে আমি ঠাৰি এডাল দিবলৈ যত্ন কৰিছোঁ, চোৱা ঠাৰি এডাল দিছোঁ, ঠিক আছে। এতিয়া এটা কথা মনত ৰাখিবা, আচলতে কলৰ বাকলি তোমালোকে যদি গুচাই চাইছা তেনেহ'লে চাৰিবাৰ গুচাব লাগে, কিবাৰ চাৰিবাৰ গুচাব লাগে, তাৰমানে কি চাৰিওফালে চাৰি চাৰিটা বাকলি থাকে, মানে বাকলি এটা বাকলিৰে চাৰি ভাগ হৈ থাকে। এতিয়া আমি কি কৰিব লাগিব, ইয়াতে চাৰিটা ভাগটো আমি দেখা নাপাওঁ, মনত ৰাখিবা যে আমি এটা ফালৰ পৰা সদায় চব বস্তুৰে সকলোবিলাক দেখা নাপাওঁ, তেনেহ'লে কি কৰিব লাগিব, ইয়াক চাৰিটা ভাগত যদি ভগাব লগা হয়, কিন্তু চাৰিটা ভাগৰ আমি গোটেইকেইটা ভাগ দেখা নাপাওঁ, গতিকে আমি প্ৰথমতে কি কৰোঁ, ইয়াক চোৱা দেই এনেকুৱা আঁকিছোঁ, অলপ এইখিনি অখ কৰি দিবা, অলপ অখ কৰি দিয়াৰ পিছত এইখিনি কি কৰিবা, এতিয়া অলপ চাপৰ কৰি দিলা, চাপৰ কৰি দি ইফালে গৈ থাকিলা, হয় কমাই দিলোঁ, এইফালে কমাই কৰি দিলোঁ, তোমালোকে নিশ্চয় বুজি পাইছা, এইফালে কি হ'ব কলটোৰ এইখিনি থাকিব, এইখিনি হ'ল কলটো। এইখিনি অঁকাৰ পিছত আমাৰ কাম হ'ব যে আচলতে ইয়াতে আৰু ভাগ থাকিব, আমি কৈছিলোঁ নহয় কলৰ কি হয় চাৰিটা ভাগ থাকে, ইয়াতে প্ৰথম ভাগটো আমি যদি ডাঙৰ কৰি দিওঁ তেনেহ'লে বাকী সৰু হ'ব, আমি প্ৰথমতে ডাঙৰ কৰি দিছোঁ অলপমান দিলোঁ, ইয়াতে আকৌ লাষ্ট ইয়াতে সৰুকৈ আমি এইটো ডাঙৰ হৈছে নহয়, এইটো সৰুকৈ আমি ইয়াতে ভাগ কৰি দিছোঁ, আৰু সদায় যে ইয়াতে মাজত দুডাল আঁচ দেখা পাবা এনেকুৱা নহয়, তোমালোকে যদি দুটা ডাঙৰ হয় কেতিয়া মাজত মাত্ৰ তিনিডাল, মানে কি ইয়াতে এডাল আঁচহে দেখা পাবা, এডাল আঁচ দিয়াকো আঁকিব পাৰি আৰু দুডাল দিয়াকো আঁকিব পাৰি, এইটো আমি ইয়াৰ পৰা এনেকৈ আঁকিছোঁ, কিন্তু এইটো সৰু কৰি দিব লাগিব, দিলোঁ
এখানে লেখা থাকিল, এখানে লা বেয়া হয়েছে, এখানে মুছে দিছো মই একবার বারো। ঠিক আছে, হয়ে গেল, এয়া হল কল। কলটো আঁকিলে ইয়ার সাথে কি করবো, ইয়াতে রং করব। এই কামটো মানে প্রথমতে হালধীয়া রংটো লওয়া, সকলে হালধীয়া রংটো লওয়া, আর হালধীয়া রংটো কি করবা ইয়াতে দি দিয়া, আর এখানে চিন দি দিয়া, এনেকে ইয়াতে লগ লাগিব। হালধে রং দি কি করবা, উপর ফলে অল্পান ডার্ক করে দিয়া, আরো জোরে অল্পান হেসি হেসি উপর ফলে বেশি ডার্ক করে দিয়া, ডার্ক মানে কি আরো বেশি হালধিয়া করে দিয়া। দিলে হয় এটা দ্বিতীয় অঙ্ক, তো তোমাকে কি করবা হালধিয়া রং দিয়া। ইয়াতে ইয়াতে চিন দিছিলো নহয়, ইয়াতে আকৌ এটা আমি এনেকে চিন রাখিছো, তোমালোকে বাহিরত নিবা দেই, মোর অলপ বাহিরত গৈছে। অলপ মাঝে মাঝে এতে বগা পোহৰ পৰি থকাকৈ কৰি দিবা, গোটেইখিনি একেবাৰে হালধীয়া নিদিলে হয়, মাঝে মাঝে কি কৰিবা অলপ অলপ বগা ৰাখি দিবা, মানে কি হয় পোহৰ পৰিলে কিছুমান অংশ বগা হৈ থাকে। আমি কি করবো পারো এতে অলপমান কি করবো সেউজীয়া রং দি দিব পারো, থানি তো তাদের কি করবো পারো, থানিডাল কেটেবা অলপ সেউজীয়া হয়ে থাকে যদিও কলটো পকি যায়, আর তল ফালে অলপমান কি করবা অলপমান সেউজীয়া দি দিবা, আর মূরলৈকে ইয়াতে মূরত আমি কি করবো এখানে এনেকে দি পিছত কলা রং দি দিম। ঠিক আছে, এখানে অল সেউজীয়া হয়েছে প্রভাব করে দেয়া, এতিয়া কথা এটা হল তোমালোক কি করবা এই হেবিলাকত কলা রংটো এনেকে চিনবিলাকত দি দিয়া। আর একটা কথা নহয়, তোমালোকে যদি দেখিছা কল, কলবিলাকর কি হয় জানে, যদি এটা কলবিলাকত কলা কলা কি করে চিন পড়ে হয়, যেতে বেশিকৈ পকে কলটোর মাজতো কলা কলা চিন পড়ে, আর কেতিয়াবা এটা বেমার আছে দেই, ফুটফুট হয় গোটেই গাটোত, সেইটো কথা কোৱা নাই ইয়াতে, আমি আমি কৈছো যে কল পকিলে কি হয় ইয়াতে কলা কলা প্রভাব পড়ে,
আৰু তেতিয়া কলটো খাবলৈ বেছি পুষ্টিকৰ বুলি ডক্টৰসকলে কয়। আমি ইয়াতে কি কৰিম, কলা কলা ইয়াতে প্ৰভাৱ দিম, অলপ অলপ ৰং দিছে আমি দেখে কলা কলা। মাঝে মাঝে নাকি দিবা, একেবারে লগাই লগাই নিদে দেখো। সীমাবিলাকত বাৰু মই ক'লা ৰং দি দিছোঁ। দেখিছা যদি কলটো যদি অলপ কম পকা বুলি ভাবা তেনেহ'লে পাতলকৈ কট কট সেউজীয়া দিবা, কিন্তু সেইটো নিদিলেই ভাল হ'ব, নহ'লে বে তোমালোকৰ সহজতে আঁকি লোৱা যাতে অসুবিধা নহয়। আৰু ক'ৰবাত ক'ৰবাত যদি হালধীয়া অলপ অলপ ৰৈ গৈছে অলপ মই দি দিছোঁ, কিন্তু ওপৰৰ ফালেখিনিত কি কৰিবা সদায় এই চিনটোৰ ওচৰৰখিনিত তাৰ কৰি দিবা চিনবিলাকৰ সীমাৰ ওচৰত। এইখিনি ওপৰৰ বাকলিটোতকৈ ইয়াতে অলপমান কি কৰিছোঁ ডাৰ্ক কৰি দিছোঁ, এইকাৰণে যে ওপৰৰ পৰা পোহৰ পৰা বুলি ধৰিছোঁ, সেইকাৰণে ওপৰখিনি অলপ বগা বগা প্ৰভাৱ আছে। পাতল কৰি দিছোঁ এইখিনি, আমাৰ ক'ৰবাত ক'ৰবাত যদি আমি এটা দুটা এনেকৈ কলা আঁচ দি থৈ দিম, কলত পৰা যিটো ৰং হৈ গ'ল। এইবাৰ আমি তোমালোকক ডালিম আঁকিবলৈ শিকাম, এচুৱা ডালিম। দেখা পাইছে তোমালোকে, হয় ডালিম আঁকিবলৈ শিকাম। প্ৰথমতে আমি কি কৰি লওঁ, ইয়াতে এটা স্কেলেৰে আঁচটানি লওঁ। স্কেলেৰে আঁচটানিলে কি হয়, সমানে দুভাগ হয়, এটা বস্তু কি হ'ব সমানে দুভাগ হ'ব। এতিয়া আমি কি কৰিম, ইয়াতে এটা বৃত্ত বনাই লওঁ। তোমালোকক যিমান ডাঙৰ লাগে সেই হিচাপত এটা কি কৰি ল'বা, বৃত্ত বনাই ল'বা, ঠিক আছে। আমি এটা বৃত্ত বনাই লৈছোঁ, হৈ গ'ল বৃত্ত। এটা কথা হ'ল যে বেদনাটো সম্পূৰ্ণ বৃত্তাকাৰ নহয়, গতিকে আমি কি কৰিব লাগিব, ইয়াক আচলতে এইখিনি অলপমান সেইফালে বঢ়াই দিব লাগিব, অলপমান কি সেইখিনি ডাঙৰ হয়।
আৰু এইখিনি প্ৰায় চিধা হয় দেই। চিধা মানে কি অলপ ভিতৰ ফালে সোমাই যোৱা হয় কিন্তু গোল নহয়। আৰু এইখিনি কি হয় তোমালোকে জানাই, এইখিনি এনেকৈ অখ হয়, অখ কৰি দিবা, এইখিনি ডাঙৰ কৰি দিবা, ডাঙৰ কৰি দিয়াৰ পিছত এইখিনি কি কৰিবা এতিয়া প্ৰায় চিধা হৈ থাকিল এনেকুৱা দিলা, এনেকৈ আনিলা, আনি ইফালে কি কৰিব লাগিব এতিয়া আমি বৰাই দিব লাগিব, এটা দিলা এইফালেও সমানকৈ আনিলা। এইডাল যে চিন দিছোঁ আচলতে কি এইফালৰ পৰা এইখিনি যিমান দূৰত্ব হয় এইফালে সিমান দূৰত্বলৈকে আচলতে যাব লাগে। সেইটো তোমালোকে সদায় মিলিব মিলাবা, শৰাইৰ ছবি হওক এনেকুৱা ছবি হওক সাধাৰণতে কি হয় এইবিলাক এনেকৈ মিলাব লাগে। দিলোঁ হৈ গ'ল, এতিয়া আমি বাকীখিনি কি কৰিম, এই যিখিনি আঁকিছোঁ মচি দিম। তোমালোকে ক্লাছ চতুৰ্থত পাইছা সমমিতি ৰেখা, পঞ্চম শ্ৰেণীতো পাইছা সমমিতি ৰেখা, যে এইডাল হ'ল সমমিতি ৰেখা। গতিকে সমমিতি ৰেখাৰ এইফালে যিমান থাকে এইফালে সিমান থাকে। সাধাৰণতে বেছিভাগ বস্তুৰে কি হয় এনেকুৱা যে সমানে দুভাগ কৰিব পাৰি, আপেলটোকো সমানে আচলতে মাজেৰে আজান সমানে সমানে হয়, এইবিলাক বস্তু হয় অমিতা হয়। বেছিভাগ বস্তুৱে আমাৰ মানুহৰো যদি একেবাৰে কপাল নাক চকুৰ তাৰ মাজেৰে নাকটোৰ মাজেৰে এনেকৈ যদি আমি আঁকোঁ তেনেহ'লে আমি সমানে দুভাগ হৈ যাব, দুভাগ আমি সমান সমানে ভাগ হৈ যায়। এইকাৰণে আমি এইডাল সদায় মিলাই চাবা, যদি কোনোবা ফালে বেছি হৈছে কোনোবা ফালে কম হৈছে সেইটো তোমালোকে মিলাবা। এতিয়া শৰাই আঁকোতে এইটোৰ কথা লক্ষ্য ৰাখিবা, ছবিত এইটো কথা গুৰুত্ব দিবা, সেইখিনি প্ৰায় চিধা হয়। হৈ গ'ল, এতিয়া আমি ইয়াতে এডাল ঠাৰি দিলোঁ, ঠাৰি যিকোনো ফালে ভাজি দিব পাৰিবা, ইফালে দিব পাৰিবা, ইফালে দিব পাৰিবা, সেইটো কথা নাই। কিন্তু মনত ৰাখিবা ঠাৰিডাল মাজত হ'ব লাগে, আমাৰ এতিয়া মাজতকৈ অলপ এইফালে গুচি গ'ল, ঠিক আছে দিলোঁ। এটা কথা হ'ল এইফালে পিছফালে যিটো থাকিব ইয়াৰে সেইখিনি সেইখিনি আমি ইয়াতে দি দিলোঁ। হৈ গ'ল, এতিয়া আমি ৰং কৰিম, ঠিক আছে আমি এতিয়া তোমালোকক ৰং কৰিম। ৰং কি কি লাগিব, প্ৰথমতে তোমালোকে হালধীয়া যিটো ৰং আছে, আৰু এটা কাম কৰিবা যে আমি কি কৰোঁ পোহৰ পৰিলে কিছুমান ঠাই বগা হৈ থাকে হয়, আৰু এই বগা হৈ থকাৰ কাৰণে আমি কিছুমান ঠাইত আমি কি কৰিম খালি ৰাখি দিম, মানে বগা কৰি ৰাখিম, ঠিক আছে। সেইকাৰণে আমি তোমালোকে দেখুৱাইছোঁ আৰু কি হয় যোনফালে পোহৰ পৰে সেইফালে অলপ পাতল হয় ৰং, আৰু যিফালে পোহৰ বেছি পৰে পাতল হয়, আৰু যিফালে পোহৰ নপৰে সেইফালে কি হয় অলপ উজ্জ্বল হয় ৰং, ঠিক আছে। তাৰ আগতে আমি এতিয়া ৰং কৰিবলৈ ওলাইছোঁ, আমি কিছুমান ঠাই ৰাখি দিছোঁ ইয়াতে, ধৰি লোৱা এইখিনিত আমি কি কৰিছোঁ প্ৰথমতে অলপমান, তোমালোকে নকৰিলেও কথা নাই, পাৰিলে কৰিবা নোৱাৰিলে নাই, যে এইখিনিত পোহৰ পৰিছে বুলি ধৰি লৈছোঁ, ধৰি লোৱা এইখিনিত পোহৰ অলপ বেছিকৈ পৰিছে বুলি ধৰি লৈছোঁ, তাত এইখিনিত অলপ পোহৰ পৰিছে বুলি আমি ধৰি লৈছোঁ ৰাখি, ঠিক আছে। এতিয়া আমি প্ৰথমতে ৰঙা ৰং তোমালোকৰ নিশ্চয় আছে, ৰঙা ৰংটো তোমালোকে লৈ লোৱা, ৰঙা ৰংটো কৰিব লাগিব। আমি এইখিনিত কি কৰিম অলপমান বেছি ডাঠ কৰি দিম, গতিকে আমি এইখিনি কি কৰিম এইফালে অলপমান ডাঠ কৰি ৰাখিছোঁ দেই, এইফালে ডাৰ্ক কৰি দিয়া। এইখিনি আমি ৰং নকৰোঁ, মাজৰখিনি যিখিনি ৰাখিছোঁ ঠাই
এফালে পাতাল করে দিছো দেই। এফালে হেসিনি দিবা, পাতল করে বললে হেসিনি দিলে হয়ে গেল। এই ফালো এইখানে জায়গাটা আমরা কি করি বেশি ডার্ক করে দিন, খারাপ জোরে জোরে দিবা ভাই। বাইরলৈ নিনিবা, যিমান পাৰি এইখিনি মিহি মিহিকৈ কৰিব লাগে, সময় যাওক, বাহিৰলৈ নিনিবা। আৰু পাৰিলে এইটো জুম জুম কৰি ল'বা তোমালোকে। এটা এনেকৈ দিয়া মাজে মাজে ডাৰ্ক কৰি দিয়া আৰু আর এইখানে যে ভাঁজ থাকা আসলে তো হেনকা দিবা, এখানে এনে এফেলে গোল এফেলে তেনেকে দিবা। এখানে পোহর পড়ার কারণে আমি এর রাখি থাকছি জায়গা। এটা পাতল হালধি অলপ প্রভাব দিব পারে, হালধি অলপ মান দিব পারে। এতিয়া আকৌ ইয়াতে এইডালত মুগা বৰণ দিব পাৰিবা। মুগাৰ মাজতে দেখি কৰিবা কলা দিব অলপমান আচ্ছা। এতিয়া আমি কি কৰিম, প্ৰায় হৈ গৈছে আমাৰ ছবিটো, তোমালোকৰ য'তে য'তে ৰৈ গৈছে তাতে আকৌ দিয়া ৰং। কেবল এইখিনি নিদিবা যিখিনি আমি পোহৰ কৰা বুলি ধৰি লৈছিলোঁ, এইখিনি তাৰ ডাৰ্ক কৰি দিবা, এইখিনি ডাৰ্ক কৰি দিবা, ডাৰ্ক মানে উজ্জ্বল, বেছি ডাক কৰি দিবা। এইখিনি তেনেকৈ
gitu nih. চোৱা আমাক কলা রং তো যিটো আছে কলা রঙেরে এটা আমি কি করব লাগবো দিব লাগবো সীমা বিলাক দিব লাগিব জুম করে লবা ইয়ার ভাবে নহলে কি হব তোমার কর রং তো না হবে বোর্ড দ্বারা তো কি করছে না কে কলা রং দিচ্ছ আর ইয়াতে লাহে লাহে এনেকে দিবা হয়েছে এইটো আমার কি হয়ে গেল আমার এখানে হয়ে গেল আর পারিলে পিছত আসবিলা সদায় এনেকে দি যাবা মানে ইয়াতে এইডাল সিধা হব ইফালে এইলে লাপান এনেকে পুরনে হয় ইফালে এনেকে পুরনে করি এখিনি তো বসে লাপান কি করিব পারা এখিনি তার আলো দিয়া রং তলর ফালে দিবা ঠিক আছে এ আমার দাবি।